হ'ব দিয়া सेकंड प्रॉब्लम है उससे के चार टुकड़ा ठीक है सर ठीक है सब latent heat of fusion of ice this is latent heat of fusion of ice charge the value हो सके it is 336 जूल पर ग्राम ठीक है सर जूल पर ग्राम और यहाँ हमें कहोगे 80 कैलोरी per gram. It is latent heat of fusion heat. It is the amount of heat that is required for converting a solid into its liquid form. That I mean latent heat of fusion. मतलब किमान heat is किमान जो energy release है, heat energy release है, in order to convert what? solid into The solid into the liquid. Okay, so to convert a solid into its liquid state of gas. ठीक है सर हेतु हमारा लिखिए यार 336 जूल पर ग्राम ठीक है सर नेक्स्ट फिगर हो सके latent heat of vaporization ठीक है सर latent heat of vaporization মানে তোমার কি হয় 2268 জুল পার গ্রাম ইয়ার তোমার ভ্যালুটো কিমান হৈছে ওয়াটাৰৰ কাৰণে ঠিক আছে এই ভ্যালুটো মনটো মনত ৰাখিব লাগিব ইয়াৰ উপায় নাই দ্যাট ইজ নট দ্য ৱে ওকে এইটো কি হৈছে যে the amount of heat that is required to convert a liquid to its vapor state completely ठीक है completely या तो दूसरी की solid to liquid state completely ठीक है completely convert কৰিব লাগিব ঠিক আছে এটোকে আমি কওঁতে latent heat of vaporization এতিয়া ৰিমেম্বাৰ latent heat of vaporization liquid to vapor হৈছে নহয় vapor to liquid আনিবৰ কাৰণে ঠিক ইমান হিট লিবাৰেট কৰিব ঠিক আছে latent heat of vaporization not raখিবা এইটো তোমাৰ heat absorb মানে কি তোমাৰ absorb কৰিছে ওকে যেতিয়া হে লিকুইডৰ পৰা ভেপৰত গৈছে এইটো বস্তু heat absorb remember sir can you 336 storage is ইমান কি করে মানে এটা টেম্পারেচার কিমান এইটা মানে এনার্জি ইমান তোমাৰ এনার্জি লাগিব ঠিক আছে তাক মানে গোটেইটো সলিডৰ পৰা লিকুইডত কনভাৰ্ট কৰিব কাৰণে কিমান এনার্জি লাগিব পার গ্রাম 1 গ্রামৰ কাৰণে ঠিক আছে ইয়াতো পার গ্রামৰ কাৰণে ইমান এনার্জি লাগিব and below vaporization yes ঠিক আছে নাও ইয়াৰ লগত আৰু এটা বস্তু এসোসিয়েটেড হৈ আছে known as latent heat of condensation latent heat of condensation মানে কি the amount of energy that is required to convert 1 gram of the vapor into its liquid form ঠিক আছে so water কাৰণে ইমানেই এনার্জি কি কৰিব ইমানেই এনার্জি vapor liberate কৰিব ঠিক আছে liberate this is energy absorbed and this is energy no energy liberated কেলে energy liberate কৰিছে just কাইনেটিক মলিকিউল vapor ভাবা ঠিক আছে এটা কি হ'ব যেতিয়া vapor কি হৈছে intermolecular spaces highest হয় নহয় intermolecular forces lowest হৈ আছে vapor এতিয়া কিহৰ কাৰণে হৈছে because their energy বহুত বেছি হৈ আছে যিমান এনার্জি দিবা কিন্তু সিমানে দূৰত যাব এতিয়া যেতিয়া এনার্জি এৰিব তেতিয়া মানে ওচৰত থাকিব হয় নহয় এইটো কাৰণে কি হৈছে আৰু কি vapor পৰা লিকুইড আনিবৰ কাৰণে কি কৰিব লাগিব এনার্জিটো মই কমাব লাগিব the ওচৰত তেতিয়া ওচৰত লাগিব এইটো কাৰণে কি হৈছে এনার্জিটো ইয়াত লিবাৰেট কৰি দিছে ঠিক আছে কনডেনসেশন বুজি পাইছনে ইয়াত এই কাটো মুগা পাৰ্ট সলিডৰ পৰা লিকুইডত যাওঁতে এইটো কাৰণে কি কৰিব লাগিব এনার্জি দিব লাগিব এইটো কাৰণে হিট এবজর্ব হৈছে বুজি পালা নে কথা
understood? The amount of heat that is absorbed while going from liquid to vapor, the same amount of heat will be liberated while going from vapor to liquid. মানে সেম অ্যামাউন্টে হবে Same amount এই হবো ঠিক আছে বুঝি পাইছেন না ক্লিয়ার হল স্যার torrential rain ও সরি my god no কানলাজি গোসে pronunciation ওয়াই torrential rain মানে কি rain which is extremely what then কি করে বলতে torrential মানে কি what is the meaning of the word torrential which is extremely violent ঠিক আছে কি হইছে এটা torrential rainfall লগত কি হ'ব বহুত বেছি বৰষুণ হৈ আছে নহয় বহুত কেলে বেছি বৰষুণ হৈ আছে কাৰণ যদি তোমাৰ ক্লাউড হয় ক্লাউড ইজ ইন what state vapor state হয় নহয় এই vapor পৰা লিকুইড আহিব লাগিব vapor পৰা লিকুইড আহিব লাগিব তেতিয়াহে তোমাৰ বৰষুণ হ'ব সো ইমান এমাউন্টৰ হিট যেতিয়া কি লিবাৰেট কৰিব তেতিয়াহে তোমাৰ আহিব সো ভাবাচোন তাত কিমান lakhs of gallons of water পৰিব ঠিক আছে ইয়াত এটা 1 গ্ৰামৰ কাৰণে ইমান এনাৰ্জি বা ভাবা 1 গ্ৰামৰ কাৰণে ইমান এনাৰ্জি ধেমালি কথা নহয় দেই ইটস এ ট্ৰেমেন্ডাস এমাউন্ট অফ এনাৰ্জি সো যেতিয়া তোমাৰ বহুত বেছি বৰষুণ পৰিব কিমান এনাৰ্জি ৰিলিজ হ'ব ভাবা বুজিব পাৰিছেনে সেইটো কাৰণে তোমাৰ যেতিয়া বহুত ষ্ট্ৰংলি ভেলাৰ হয় বা বহুত বেছি ডাঙৰকৈ বৰষুণ দিয়ে তেতিয়া টৰেঞ্চিয়েল ৰেইনফল কিয় মানে হয় এই এনাৰ্জিটো লিবাৰেট কৰে লেটেড হিট অফ কনডেনসেশ্যন ঠিক আছে এই কনডেন্স কৰিছে সেইটো কাৰণে লিকুইড গৈছে and this amount of heat is being liberated সেইটো কাৰণে বৰষুণ এক্সেস হিট হা excess heat ও লিকুইড or latent মানে hidden ঠিক আছে understood হল না নাই yes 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 specific is very important এই কম্পাইলার গুলো মানে মই সাড়ে আজি দশ বিগতে যায় আর so in the deeply on partition has ডিপার্টমেন্ট ডিগ্রি করতে মই তোমাকে করবে যাই যাই কি জানিস ফ্রি বাবা But it is that is very you learn the one तो हम लोग पूजा तो एग्जाम में कि वो तो हम लोग एडी ना वो एग्जाम और आगे हां इस वाले नंबर है तुम्हारे ना सस्ती लगे तो परीक्षा तो अब क्या नेक्स्ट এটা বিরাট ইম্পর্টেন্ট বস্তু হয় কিন্তু তোমার ফিজিক্যাল প্রবলেম করে স্পেসিফিক ওর ঠিক আছে remember the specific heat capacity of water is very high এই প্ৰপাৰ্টিটোৰ কাৰণে আমাৰ পানীয়ে কি কৰিব পাৰে মানে because of this property of water you have something called land breeze and sea breeze ঠিক আছে কেলে হয় এইটো চাই লবা আৰু এইটো তোমাৰ কি কৰে weather modify কৰে weather modify কৰিব পাৰে ঠিক আছে এইটো মই কৈ দিম কেনেকুৱা কি হৈ আছে না একদম বুজাই দিম ওকে না what is the meaning of specific heat capacity specific heat capacity মানে মই কিমান এনাৰ্জি দিব লাগিব per gram of the particular substance to raise the temperature of the substance to 1 degree Celsius ঠিক আছে মই কিমান এনাৰ্জি দিব লাগিব কিমান এনাৰ্জি দিব
লাগিব 1 গ্ৰাম এই সাবস্টেন্সটো কাৰণে এই সাবস্টেন্সৰ টেম্পাৰেচাৰটো 1 ডিগ্ৰী সেলসিয়াস হ'ব পাৰে বুজি পাইছানে it is the amount of energy required to raise the temperature it is the amount of energy required to raise the temperature of 1 gram of a substance to 1 degree Celsius. যিমান বেছি এনার্জি লাগিব 1 গ্রামৰ কাৰণে কিবা টেম্পারেচাৰ পৰা 1 ডিগ্ৰী সেলসিয়াস লৈ যাব কাৰণে তাৰ স্পেসিফিক হিট ক্যাপাসিটি ইমান বেছি হ'ব generally we take the temperature to be as 14 degree Celsius ঠিক আছে আমি পানীটো 14 ডিগ্ৰী সেলসিয়াস আনিলাম বা যিকোনো ধৰণৰ সাবস্টেন্স we bring it to 14 degree Celsius লগিনে চাইবা যিকোনো ধৰণৰ সাবস্টেন্স আমি তাৰ টেম্পারেচাৰটো 14 ডিগ্ৰী সেলসিয়াস আনিলাম তাৰ পিছত আমি চাম এই 14 ডিগ্ৰী সেলসিয়াস যেতিয়া 1 গ্ৰাম অফ সাবস্টেন্স থাকিব মই আৰু কিমান হিট দিব লাগিব so let's increase it to 15 degree Celsius মানে 1 degree Celsius rise out কাৰণে মই কিমান এনাৰ্জি দিব লাগিব বুজি পাইছো এইটোৱে স্পেসিফিক হিট ক্যাপাসিটি হয় আৰু 14 ডিগ্ৰী সেলসিয়াস তোমাৰ এটা স্ট্যান্ডাৰ্ড টেম্পারেচাৰ হয় এইটো মানে এইটোৱে ইউজ হয় স্পেসিফিক হিট ক্যাপাসিটি কাৰণে আৰু specific heat capacity of water very important in numerical value ঠিক আছে the specific heat capacity of water is 4.2 joule per gram মানে 4.2 joule of heat energy will be absorbed by 1 gram of water at 14 degrees Celsius to increase the temperature to 15 degrees Celsius so it is standard formula it is standard here ইমান মানে heat absorb কৰিব 1 gram of water 1 gram demand from oxygen and this is a lot of heat because it's an extreme amount of heat demand energy lagibo to raise the temperature of 1 gram yes demand energy lagibo of a substance mane ete jage 14 degree Celsius of a substance mane jikona non substance ya substance ka substance to 14 degree Celsius yes it substance to 14 degree Celsius থাকিব লাগিব এইটো আমাৰ স্ট্যান্ডাৰ্ড দিয়া এটা ঠিক আছে 14 ৰ পৰা আমি চাম 15 লৈকে যোৱাৰ কাৰণে আমাৰ কিমান এনাৰ্জি হি এবজৰ্ব কৰিছে but the weight of the substance has to be 1 gram না তাকে বেছি হ'ব নোৱাৰে weight yes weight বুজি পালি নে নাই that means temperature 4.2 joule of heat energy is absorbed by water of mass 1 gram to increase the temperature to 1 degree Celsius মানে from 14 degree Celsius to 15 degree Celsius এইটো চাগে তোমালোকৰ স্কুলত কেতিয়াও পোৱা নাই ক'ব নোৱাৰো বাৰু কিবা যে আমাৰ কৈছিল I still remember this lecture. ঠিক আছে understood একেটাই বস্তু ফিজিক্সত আমাৰ আকৌ ৰিপিট হ'ব ৰিমেম্বার যেতিয়া আমি স্পেসিফিক ক্যাপাসিটি পঢ়িম বুজি পালা high heat capacity manager temperature series order high heat capacity বস্তুৰে যেটা থাকিব high specific heat capacity না specific heat capacity remember ইয়াৰ মিনিং কি হৈছেগে suppose I have the lamp I have lamp and I have C for example C2 আছে
এইটো ডিজত বহুত pronounced হয়, ডিজতো pronounced হয় and river ডাঙৰ river bodies বহুত pronounced হয়. If you go to the Brahmaputra, you will get the same effect. ঠিক আছে? See, I have the sun, right? আৰু লেণ্ডৰ যোনটো স্পেচিফিক কেপাচিটি হয় সেইটো বহুত কম হয়. এতিয়া please note, you take 1 kg of sand and you take 1 kg of water. ঠিক আছে? And heat it. কোনটো কমকে হিট হ'ব? Sand, হয় নে নহয়? That is, আমি কম এনার্জি লাগিছে sand হিট কৰিবৰ কাৰণে, কিন্তু water will take a lot of time. হয় নে নহয়? That's what বুজি পাইছা? So যেতিয়া তোমাৰ irradiate হ'ব আমাৰ নিয়াটো land আৰু sea টো, the temperature of the land will increase quickly as compared to sea. Sea এ বহুত সময় লগাব পানীটো গৰম হ'বৰ কাৰণে। ঠিক আছে? ৰ'দটো পোৱাৰ পিছত সেইকাৰণে কি হ'ব? The air that is above the land কি হ'ব? Heat হ'ব ঘপককে, as a result it rise up. হয় নে নহয়? Rise up. But the sea is still cold compared to the land. It can be air above the sea is still cold. হয় নে নহয়? So the air will rush from the sea to the land. আৰু এনেকুৱাকে তোমাৰ চাইকেলটো চলি থাকিব। ইয়াত আমি কি লিখিব? Sea breeze. আৰু তোমাৰ day কাৰণে হয়। And this happens because due to the difference of specific capacity of the land and sea. Water has way far high specific capacity compared to the land. Can you push up and Yes, correct. Okay, you can be able to correct. এইটো লিখিব পাৰা আৰু এইটো লিখিব পাৰা, ঠিক আছে? এইটো তোমাৰ হাইড্ৰিক কেপাসিটি ডিফাৰেন্সেছৰ কাৰণে। ওকে, বুজি পালিনে? ক্লিয়াৰ হ'ল কথাটো? এভৰিৱান ক্লিয়াৰ? লগাব পাৰো। এটা আৰু এটা ইম্পৰ্টেণ্ট কথা হৈছে যে water is a universal solvent. পানীটো আমাদের universal solvent. What do you mean by solvent? ঠিক আছে, এই কথাটো হেৰি কৰিব নহয়, মোহাৰি দিও। ইয়াৰ ডেফিনিশ্যন কি হয় ইয়াৰ এখনো দিব লাগিব। ওকে, ইয়াৰ পৰা পিছত মই এটা কথা কৈ দিম। See, there is a possibility where they will ask you this question: why steam at 100 degrees Celsius He actually named it. ফোন করেছিল তার মানে কম্পিউটার প্রজেক্ট কিছু মান করে কম্পিউটার প্রজেক্টে কি একটা মানে হ্যাঁ বলে স্যার করে more certified acknowledgement এটা কালে সলিউশন হবে kindness basically certificate acknowledgement or introduction project conclusion what is the project on sir project introduction to java উপর লিখব বলছে আর স্যারের দুটো প্রজেক্ট দি দিব আমি সেটা করব শুনুন Why steam at 100 degrees Celsius burns more than water at 100 degrees Celsius? A very common question. Why steam at 100 degrees Celsius burns more than water at 100 degrees Celsius? ঠিক আছে, ইয়াৰ কাৰণে তোমাৰ কি হয়, ইয়াৰ এক্সপ্লেনেশ্যনটো আমাৰ দিবগে লেটেন্ট হিট অফ কনডেনসেচনৰ কাৰণে। ঠিক আছে, কথাটো বুজি পাবা। সাপোজ তোমাৰ গৰম উতলা পানী তোমাৰ মনত পৰিলে, ঠিক আছে, আৰু উতলা পানীত পানী পৰিছে মানে কি, সেই পানীটোৱে হিটটো তোমাৰ নিয়া কৰি দিছে, হিটটো তোমাৰ কি কৰি দিছে, হিটটো your hand is at a lower temperature than water. So water is doing what? The water is liberating it inside your hand, therefore it is burning. হয় নে নহয়? Now চাবা steamer কি হৈ আছে, ঠিক আছে, steamer কি হ'ব চাবা, প্ৰথম steamer কি কৰিব, steam যেতিয়া হৈ থাকিব
ইমান এনার্জি কি লিবারেট কৰিব পাৰে and it will become water at 100 ডিগ্ৰী সেলসিয়াস মানে নহয় ঠিক আছে এইটো কি দিলে তাৰ পিছত কি কৰিব ইমান ওয়াটাৰে আকৌ হাতটো কৰিব নহয় বুজি পাইছে নে নাই that water at 100 ডিগ্ৰী সেলসিয়াস will again burn your hand এইটো 100 ডিগ্ৰী বুজি পাইছে নে তোমালোকে নাই বুজিবা তাকে বেছি স্টিমে বেছি স্টিমে বেছি কৰিব না because steamer কি হৈছে first of all due to latent heat of condensation it is liberating this much amount of heat বহুত বেছি এনার্জি ক্রিয়েট কৰিছে then again water at 100 degree celsius will have water condense হ'ব steam তোমাৰ হাতত that water at 100 degree celsius will again burn your skin হয় না নহয় therefore steam burns are more severe than water burns at the same temperature at 100 degree celsius বুঝি পালা নে बुद्धि वाला आयुष हाँ थोड़ा सा समझा कौन सा पार्ट नहीं समझा मुझे वो बताओ पहले तो क्या होगा स्टीम অসমলৈ বুজাইটো ধৰিব কি অৱস্থা স্টিমটো প্ৰথম কনডেন্স কৰিব না স্টিমটো কনডেন্স কৰি কি কৰিব কি ওয়াটাৰ 100 ডিগ্ৰী সেলসিয়াস যাব হয় না যেতিয়া কি কনডেন্স কৰিব ইমান হিট এণ্ড এৰি দিব সো এই হিটটো তোমাক কৰিব তাৰ পিছত কি এই 100 ডিগ্ৰী সেলসিয়াস ওয়াটাৰটোৱে তোমাৰ আকৌ হাত এক্সট্ৰাকে পৰিব মানে ফাৰ্ষ্টত স্টিমে পুৰিছে তাৰ পিছত আকৌ 100 ডিগ্ৰী সেলসিয়াস ওয়াটাৰে তোমাৰ হাতটো পুৰিছে বুজি পাইছা নে নাই এইটো কাৰণে steam burns more than water at 100 degree celsius বুজি পালা বুঝিলো বুজি পাইছা নে নাই আইগো अब समझा steam first heat burn করিব আকৌ water at 100 degree celsius আকৌ হি burn করিব হয় না ডাবল হচ্ছে না স্টিমৰ যদি ওয়াটাৰটো হৈ আছে আকৌ water burn করিব স্টিম ওয়াটাৰটো বেছি পৰিব yes steam বেছি পৰিব প্ৰথম steam কি কৰিব steam হি এনাৰ্জিটো এৰিব কি পানীটো কনডেন্স হ'ব at 100 degree celsius আকৌ yes again that water at 100 degree celsius will again burn your skin বুঝি পালানে both together or entirely both together কেনেকুৱা হ'ব প্ৰথম steamটো তোমাৰ কনডেন্স হ'ব লাগিব না হাতত হয় নে নহয় এই কনডেন্স হ'বৰ কাৰণে কি এনাৰ্জি এৰিব নে নাই হাতত সেইটো কি কৰিব তাৰপিছত আকৌ পানীটো 100 ডিগ্ৰী সেলসিয়াছতে আছে ন মানে নহয় তুমি একদম বইলিং পানীত হাত ভৰাইতে কি হ'ব তোমাৰ ঠিক আছে তাতকে আৰু বেছি পৰিব মানে steam দিয়ে বুঝি পালা না দেখো steam বলছে মোর সিভিয়ার বুঝি পালা ক্লিয়ার হল কথাটা এক্সকিউজেস वाटर दिखाई दो ना दिखाई मतलब बनता को कंफ्यूज लगा तो की पढ़ेगी क्लास 11 चलवा साइंस कर साइंस कर पता बहुत मारा है ठीक है क्या है आपसे बोल क्या माने आप भी गाली देते हैं ये होता नहीं है गाली को देखिए माये तो लेकिन खूब मन नपरे पापा ने मेरी भाई का बोला टाइम में अलग को ले गए देखिए भाई भाई वो मार्केट से बा गाली गाली नहीं दिए कोई कोई ठीक मैं कोई लोग को मिली बाय মানে তো মা কি কথা বলে বাপ করছরা বাপ কইলে বাই বাই বলে আর তারপর বল না হয় এক্সপ্লেইন আদা দেখি কইলে কি বাই কথা তো দিন হবে तेरा क्या होता है कालिया तो नीचे रखो इजे ना इजे बनना मैंने बस ही ना Next thing is that water is a water is a water is a
universal solvent. This means that পানীয়ে বহুত ধৰণৰ compounds কি dissolve কৰিব পাৰে ঠিক আছে they might be ionic compounds they might be polar covalent compounds ঠিক আছে they might be sulfate compounds dissolve কৰিব পাৰে to make a solution ঠিক আছে ইমান এক্সটেন্টৰ লকে যায় যে it can also go and dissolve glass complete glass ঠিক আছে তুমি যদি highly pure water highly distilled water if you use and তারপরে পানি glass or কিবা করে দিছা and you keep that close the bottle close and you keep it for say around 6 to 7 months quickly দেখিবা জানানে যোনটো গ্লাছৰ যোনটো সাৰফেস হয় নহয় তাত স্ক্ৰ্যাচেছ পৰি গৈছে ঠিক আছে কেলে স্ক্ৰ্যাচ কৰিছে because water has dissolved some part of the glass এটা ল্যাব আছে আমার where we need to আমার বাবু ইসু আমার এই ল্যাব পুরো ট্রান্সফার আমার বাবু স্পেস আছে এই ল্যাবটোত ইমানেই পিওর পানী আছে তোমাক যদি 7 দিনটা ডিভাইড দিয়া নহয় ইটো রিজলভ হয় water if it is 100% pure water 100% pure water is almost impossible to achieve but distilled water 100% pure there are days on which you can float ঠিক আছে there are days on which you can float but ইয়াত কি হয় যদি পানী বহুত বেছি পিওর হয় remember it can dissolve a lot of things ঠিক আছে and পানীয়ে কিয় তোমাৰ বহুত বেছি dissolve কৰিব পাৰে because if we drink it also will it dissolve if you drink it you will die if you drink 100% pure water it will completely dissolve your organs it's a convert flavor today 100% pure brain eating amoeba properly মই এই স্কুলতে ফুল এটা that's not an algae it's not an algae তার নাম আমি কমকে নাইজেরিয়া ফলবেরি it's an amoeba because the ancestor that amoeba হয় কি করে it is found in lakes freshwater lakes it's a freshwater lakes in tropical regions of the world কি করে এভাবে কাজ হয় that thing can let us just second order the flagellum because it has two flagella it can swim in water in this ancestor form because it will swim it will get up to your nose or nakot amar there is a nerve connection that coming from get you free from apparatus it will not directly brain or attached it will use that thing as a ladder to climb up to your brain or that tomar it will just spoil it will not have it will come in because and it will yes and it will start eating away your brain that coming from get fan primary maybe yeah coming from get fan cancer Holland nervous system yeah prognosis 0% মানবা আছে ঠিক আছে প্যান প্রাইমারি অ্যামিবিক মেনিনগোএনসেফালাইটিস ঠিক আছে গোটেইটো তোমাৰ ব্ৰেইনটো ডিজলভ কৰি দিয়ে ইট একচুয়ালি টার্নস ইয়োর ব্রেইন ইনটু জুস আৰু এনেকুৱা ধৰণৰ এমিবা আছে একেনকেমিবা এনসেফালাইটিস another one brain eating amoeba ইয়াক আমি কমকে এন ফলবেৰি हाँ होता है but it's rare it's so rare कारण यार इमान भपक्के মানুহজনক নাইকা কৰি পেলে you will not be able to study আমাৰ disease ক আমি কেনেকৈ study কৰো when the disease is prolonged we study a particular person the symptoms we sound the test কৰো या কি সময় নিদিব ভপক্কে মানুহ মাৰি নাই ঠিক আছে এইবোৰ মান নহলিবি এতিয়া ঠিক আছে this is not a biology class না snake oh it is completely dangerous sir এই বস্তুটো যদি এটা ইনফেকশন হৈছে it is impossible to survive
Therefore, during the hot summer days, never go out in a lake. Freshwater body কেতিয়াও যাব নালাগে, where at least there is infestation of fan following. Falling off down because swimming lakes. তাত থাকে কিন্তু তাত থাকে মানে তাত আমি গম খাই কথা নহয় আমাৰ ইণ্ডিয়াত এইটো অলমষ্ট নাই হয় কেতিয়াবা হয় আৰু এনেকুৱা ঘপককৈ গম পায় মানুহটো মৰি যায় নহয় ঘূৰিবই নোৱাৰিব তাৰ কিবা হৈছে কি ৰে কথাবোৰ কৈ কৰা নহয় এই মুখখন কম খুলিবি তই নাজানাকৈ মুখ খুলিব বেয়া কথা ঠিক আছে এতিয়া চাওঁ water universal solvent কিহৰ কাৰণে হয় এইটো আমি কনসেপ্টটো বুজিব চেষ্টা কৰিম ঠিক আছে এই ক্লাছ 10 ৰ পৰা তোমালোকৰ কাৰণে টাইম হৈ যাব there is something called a dielectric constant ঠিক আছে now dielectric constant of water is very high ঠিক আছে 80 হয় এটা dielectric constant क्या meaning কি আছে এতিয়া for example I have an ionic compound say NaCl ঠিক আছে क्या মানে কি আছে এটা সোডিয়াম আয়ন and this chloride ion ঠিক আছে normal solid state of it is in a solid form or ইয়াক তুমি সেপাৰেট কৰিব নোৱাৰা ঠিক আছে now যেতিয়া তুমি ইয়াক পানীত ডিজলভ কৰি দিবা পানীত কি হয় তুমি চাও না water চাবা যোনটো তোমাৰ হাইড্ৰোজেন আৰু অক্সিজেন bonds হয় মানে বন্ড ফর্ম কৰে কালি কৈছিল কোভেলেন্ট বন্ড ফর্ম কৰে কি ইয়াত হাইড্ৰোজেন থাকিব ইয়াত হাইড্ৰোজেন থাকিব ইয়াত অক্সিজেন থাকিব ঠিক আছে now এটা কথা একদম ধুনীয়া ভালকৈ বুজাই দিবা না ইয়াত নাম্বাৰ অফ প্ৰটনছ কিমান আছে অক্সিজেন 8 protons হয় না হাইড্ৰোজেন কেইটা আছে 1 proton atomic number 1 আৰু এইপিনে ইয়াতো 1 proton হয় না now proton to positive হয় আৰু তোমাৰ ইলেক্ট্ৰন to negatively charged হয় ঠিক আছে আৰু মই কি কৈছিলো এই দুটা তোমাৰ ইলেক্ট্ৰন সিমটি শেয়াৰ কৰিছে মানে শেয়াৰ কৰিছে now due to a shared pair of electrons হয় due to the higher charge present in the nucleus of oxygen এই যেটো shared pair of electron হয় কি তাক বেছিকে পুল কৰিব obviously বেছিকে পুল কৰিব বুজি পাইছা নে কথাটো it will be able to pull the shared pair of electron more towards itself so ইয়াত কি হয় এটা partial negative charge আছে this is known as del negative or known as partial negative ঠিক আছে পুল কৰাৰ কাৰণে ঠিক আছে যেটো এই pair of electron to share কৰিছে এটো অক্সিজেনৰ ফালে বেছিকৈ পুল হ'ব এটো মানে এটা নেগেটিভ চাৰ্জ আহি গৈছে ওকে আৰু সিমিলাৰলি কি হ'ল এটো কি কম পুল কৰিব পাৰিব therefore ইয়াত এটা পজিটিভ চাৰ্জ আহিছে এটা partial but this del is partial not actual या actual हो আছে ठीक है बुझी पाइछा ने आयुष समझ में आ रहा है now this property of a substance is required in periodic property also ताकि होगा the property of a particular element to pull the shared pair of electron more towards itself is known as electronegativity electronegativity माने কি হয় এটা property হয় এটা element হয় যোনটো ইলেক্ট্ৰন পেয়াৰ শেয়াৰ কৰিছে কিন্তু তাৰ পৰা বেছি পুল কৰাৰ কাৰণে ঠিক আছে so electronegativity of oxygen is higher than that of hydrogen এইটো কাৰণে এনেকুৱা ধৰণৰ কিবা সিচুৱেচন প্ৰডিউস হৈছে বুজি পাইছা নে কথাটো ক্লিয়াৰ হ'ল ইয়াতে ক্লিয়াৰ হ'ল নাও কি হ'ব স্যাৰ এইটো ইয়াত পজিটিভ চাৰ্জ হৈ আছে ইয়াতে নেগেটিভ ইয়াত এটা পজিটিভ ইয়াত এটা নেগেটিভ হৈ আছে ঠিক আছে ইয়াত আমি কমকে polarization or this is known as a polar covalent compound polarization নহয় polar covalent compound পানী তো এটা covalent compound হয় ঠিক আছে কালি কৈছিলো polar কিয় হৈছে because ইয়াত পোল আহিছে পজিটিভ পোল আহিছে নেগেটিভ পোল আহিছে therefore the word polar ঠিক আছে covalent because it's a covalent thing compound to compound ঠিক আছে compound এটা কি হ'ব চাবা এইটো যেটো অক্সিজেন হয় it will start pulling this মানে NaCl ৰ তোমাৰ যেটো সোডিয়াম আয়ন হয় ইয়াক পুল কৰিব আৰম্ভ কৰিব ঠিক আছে আৰু যেটো এই নেগেটিভ চাৰ্জ হয় will be pulled by your hydrogen ঠিক আছে এই পজিটিভ চার্জেস as a result যোনটো তোমাৰ আয়নিক বন্ড আছে সোডিয়াম আৰু ক্লোৰিনৰ ব্ৰেক নহয় উইক হৈছে
ঠিক আছে it will become weak and it will move apart ঠিক আছে আৰু এই dissolve হৈ যায় yes dissolve হৈ যায় ঠিক আছে এইটো কাৰণে তোমাৰ sodium chloride dissolve হয় পানী because the bond between sodium and chlorine becomes weak এই 80 মানে কি গম পোৱা ডাইলেক্ট্ৰিক কনস্ট্যান্ট এই মানে যদি তোমাৰ সোডিয়াম আৰু ক্লোৰিনৰ ভিতৰত যদি বন্ড হয় সেইটো 80 টাইমছ উইক কৰি পেলাই 80 টাইমছ উইক কৰি পেলাই therefore the electric constant of water is said to be 80 of any water and sodium chloride is no I'm talking about any ionic compound that is soluble in water sub 80% মানে 80 টাইমছ লকে যেটো বন্ড হয় এটো দি উইক কৰি পেলাব বুজি পালা ক্লিয়াৰ হ'ল কথাটো ক্লিয়াৰ হ'ল Janishka clear are you clear oh dielectric not dielectric इलेक्ट्रोनेगेटिविटी इलेक्ट्रोनेगेटिविटी मतलब क्या होता है जब एक एटम और एक एटम के साथ अपना इलेक्ट्रॉन पेयर शेयर करता है ठीक है वो जो शेयर पेयर ऑफ इलेक्ट्रॉन है कौन सा एटम अपनी तरफ ज्यादा खींचेगा ठीक है उसको हम बोलते हैं इलेक्ट्रोनेगेटिविटी इलेक्ट्रोनेगेटिविटी इज द टेंडेंसी ऑफ एन एटम टू पुल the shared pair of electrons more towards itself am I clear demand টানিব পাৰে it's a comparative process okay বুজি পালা কথাটো clear হ'ল Janishka yes Sir, water is a universal solvent अपने लिखा के question. हाँ लिखा है मैं बुझाइছিলা বস্তুটো তাৰপিছত লিখাই দিছে বুজি পালা নে কথাটো এটা কি ভাষা water in its natural state will never be pure remember because of its nature of universal solvency ঠিক আছে because it universal solvent হয় water to it will dissolve an array of elements array of compound বহুত ধৰণৰ compound element আৰু gas dissolve কৰিব পাৰে ঠিক আছে আৰু এই প্ৰপাৰ্টিটো কাৰণে আমাৰ কি হয় we get water which has a taste ভাল taste আছে because it can dissolve minerals মানে নহয় and also because of the same reason because কিছুমান ধৰণৰ gas যেনেকুৱা কাৰ্বন ডাই অক্সাইড হৈ গ'ল অক্সিজেন হৈ গ'ল সেইটো dissolve কৰিব পাৰে although the degree to vary কৰিব পাৰে but dissolve হৈ থাকে আৰু এইটো প্ৰপাৰ্টিৰ কাৰণে marine life possible হয় ঠিক আছে marine life is possible only because there are dissolved gases in water ঠিক আছে suppose oxygen পানীত নাথাকিলেই হয় will of fishes and other aquatic animals will be able to breathe no or suppose the carbon dioxide কি dissolve নকৰিলে হয় তেতিয়াহ'লে তোমাৰ যিবোৰ aquatic plants হয় কি carbon dioxide ক'ৰ পৰা পালে water yes water animals কিন্তু obviously carbon dioxide এৰিব ইহঁতি তাৰ পৰা হে অক্সিজেন পায় dissolve oxygen to water পৰা হয় নে নহয় আৰু dissolve carbon dioxide পৰা হে ইহঁতি ইয়াত পায় হয় নে নহয় dissolve carbon dioxide আৰু এটা বহুত important property আছে that it reacts with limestone what is limestone what is ठीक है calcium carbonate is the chemical formula of limestone calcium carbonate will react with the dissolve of carbon dioxide in water and it will produce calcium bicarbonate ঠিক আছে এটি calcium bicarbonate হয় calcium bicarbonate itu আমরা কি ইউজ করে আমার বহুত ধরনের অ্যানিমালস ইউজ করে to make the shell like your oysters ঠিক আছে your crabs oysters mini oysters crab মানে very simple oysters হ'ব তাৰপিছত তোমাৰ কিছুমান sea shells হ'ব এইবিলাক মানে ট্ৰান্সপোর্ট থাকে যে আমি সংখ্যাবোৰ থাকে যে sea shells বোৰ নদী পৰা বনায় ইহঁতৰ shell কাৰণ এইটো যোনটো অক্সিজেন কাৰ্বন ডাই অক্সাইড হয় পানী ডিজলভ হোৱা সেইটো যে নাইট্ৰজেনৰ লগত ডিজলভ কিবা ৰিয়েক্ট কৰি প্ৰডিউস কৰিব ক্যালসিয়াম এনিমেলস yes ক্যালসিয়াম বাইকাৰ্বনেট ঠিক আছে আৰু এই ক্যালসিয়াম বাইকাৰ্বনেট তোমাৰ এই এনিমেলস খিনি ইউজ কৰিব to make their shells বুজি পালানে কথাটো ক্লিয়াৰ হ'ব দেখিছা পানী কিমান নিয়ে আছে এটা যদি তোমালোকে যদি এটা এক্সপেৰিমেন্ট কৰা to see how much air or gases are dissolved in tap water in tap water
ঠিক আছে কি কৰিব চোৱা ইয়াতে চোৱা ল্যাপটপটো আনা মানে মোৰ ইয়াত শোল্ডাৰ পেইন আছে এণ্ড আই উইল কিপ অন ৰাইটিং মই কণ্টিনিউছলি ঘৰত মই বহুত কাম কৰোঁ গোটেই ঘৰৰ এতিয়া ঘৰতে বহুত কাম আছেগৈ নিজৰ পঢ়া শিকিবতো যায় আছে আকৌ মই একদম গোটেই শোল্ডাৰটো ইয়াৰ পৰা ইয়ালৈকে পেইন কৰোঁ তো মই ল্যাপটপটো আনিব পৰা নাই okay now see that you is again do you see this setup it's setup is then here Akshara is our patient ঠিক আছে this is a round bottom flask ঠিক আছে and it is attached to the brim তার জন্য brim হয় তার জন্য attached হয়েছে এই টিউবটো দেখিছা যোনটো এই পার্টটো লগে বসেছে এটা ট্রাপ হয় and this is known as a graduated tube আর বিউরেট বুলি আমি কওঁ ঠিক আছে বিউরেট ঠিক আছে এই পার্টটা ডেলিভারি টিউব হয় কি কৰি আমি ইয়াত হিট এপ্লাই কৰিম যেতিয়া হিট এপ্লাই কৰিম কি হ'ব যোনবোৰ তোমাৰ ডিজলভ গ্যাসেস হয় সেইটো পানীৰ পৰা এৰি দিব আৰম্ভ কৰিব ঠিক আছে যেতিয়া আৰম্ভ দিব they will go via the delivery tube water vapor যাব by the way but the water vapor will get condensed here because it ঠাণ্ডা পানীৰ লগত ইয়াত কন্টেক্ট লাগি যাব নহয় ইয়াত কন্ডেন্স হৈ যাব so আমাৰ কি আছে বাকি থাকিব all gases ঠিক আছে now those gases will go up and will collect here in the burette বুজি পাইছানে কথাটো না নাই পালা নহয় সো চাবা এটা সময় আহিব য'ত তোমাৰ কি বাকিংটো ষ্টপ হৈ যাব দেন চাবা এই কিমান গ্ৰাম পানী তুমি লৈছা বা কিমান লিটাৰ পানী লৈছা এণ্ড সি কিমান ভলিউম অফ গ্যাস ইয়াত কালেক্ট হৈছে ঠিক আছে এই কিমান সাপোজ এইটো 0% হয় সাপোজ এটা 100 লৈকে আছে গ্ৰেজুৱেচন 100 ৰ পৰা কি কিমান হৈ গ'ল সি সাপোজ 70 that means 30 ml of gas was dissolved in how much water you have taken বুঝি পালানে for the given amount of water this amount of gas has been dissolved okay and this gas is required for what many things your multiple aquatic life ঠিক আছে does it work like जैसे আমার কম্পাউন্ড এর লাগে হ্যাঁ আমাদের বা কম্পাউন্ড এর লাগে কেউ compound like if we want NaCl which is dissolved in water you have to vaporize water ঠিক আছে ইয়াৰ কাৰণে আগৰ এক্সপেৰিমেন্টটো হয় ঠিক আছে ৰিমেম্বাৰ আৰু এটা কথা মই ক'ব পাহৰি গৈছিলো এইটো যোনটো ক্যালসিয়াম বাইকাৰ্বনেট থাকিব ঠিক আছে ক্যালসিয়াম বাইকাৰ্বনেটটো থাকিব এইটোহে তোমাৰ অৰ্গানিজমটোৱে তোমাৰ নিয়া কৰিব কি কয় absorb কৰিব next again this calcium bicarbonate will be converted into calcium carbonate to build the cells বুজি পালানে কথাটো clear হ'ল yes it is what যদি তোমাৰ হয় if you want to see how much substance is dissolved in glass or sorry in water or কি কৰিবা you take a petri dish itu আমি petri dish বা watch glass বুলি কওঁ ঠিক আছে petri dish না লাগিব watch glass এ watch glass ত তুমি সেই পানীটো ৰাখা okay and you put it on a beaker যোনটো already heat কৰি থৈছে ঠিক আছে ইয়াক আমি ডাবল বয়লাৰ বুলি কওঁ this entire arrangement is known as a double boiler মই ডাইৰেক্টলি পানীটো বইল কৰা নাই বাট ইয়াৰ পৰা যোনটো তলত যোনটো beaker আছে যোনটো ইয়াত steam produce হৈছে ওপৰৰ পানীটো কি হিট কৰিছে ঠিক আছে বুজি পালানে সো এই পানীটো তোমাৰ ভেপৰাইজ হৈ যাব right আৰু যেতিয়া ভেপৰাইজ হৈ যাব যোনবোৰ তোমাৰ soluble compounds আছে which are non volatile solid in nature সেইটো এই watch glassত লাগি থাকিব in the form of concentric rings বুজি পালানে it shows the amount of impurity or your dissolved minerals present in water বুজি পালানে clear হল clear জানিছকা আজি বেসিক পড়ালে না কালি দিবি বেশি হইছে নি কবে দি হল নাই বুঝি এইটো আমি ডাবল বয়লাৰ নিয়া বুলি কওঁ এৰেঞ্জমেন্ট বুলি কওঁ ইয়াত কি কৰিছো আমি হিটটো তোমাৰ দিবা দিছো এই বিগৰটো দিছো ৰাইট এই বিগৰটো যেতিয়া হিট কৰিবি তেতিয়া কি হ'ব ইয়াৰ পৰা ষ্টিম আহিব নহয় only see and this calcium bicarbonate yes obviously ঠিক আছে sea shells বা shells okay
ঠিক আছে এইটো দিছা ষ্টিম আহিছে এই ষ্টিমটো লৈ আমি ওপৰত ৱাশ গ্লাছ আছে তাত কিবা ধৰণৰ পানী আছে না ঠিক আছে এই পানীটো আমি এই ইনডাইৰেক্টলি ষ্টিমটোৰে দিছোঁ ঠিক আছে হিট কৰাৰ পিছত এই পানীটো ভেপৰাইজ ভেপৰাইজ গুচি যাব যোৱাৰ পিছত যোনটো তোমাৰ সলিউবল ইম্পিউৰিটি আছে এইটো ফাৰ্ষ্ট টাইম কি হ'ব বিকজ যদি ভলেটাইল নহয় সোডিয়াম ক্লৰাইড ল'ব পাৰিব জানো এইখিনি solid। yes এইখিনি সলিড হৈ থাকিব হয়তো দেখাইছে মানে water। it shows that water contains dissolved minerals or salts ঠিক আছে আৰু এইটো তোমাৰ scientific reasons আছে মানে ইয়াত দেখিলাম বুজি পোৱা নাই এই ৱাশ গ্লাছত তুমি এনেকুৱা চিৰিজ চাই দিয়া solid matters are take it against the light and you see minerals or solid बुझी पा रहा है बात भी अभी भी अच्छा कर पाए So what is this?